আজিৰ প্ৰথমটো খবৰ হৈছে গেলুৱা নৈৰ উটি গল বাহনসহ পাঁচ আৰোহী। ধেমাজি জিলাৰ চিচি বৰগাঁৱত আজি সংঘটিত হ'ল এক শোকাবহ পথ দুৰ্ঘটনা, যাৰ পৰিপ্ৰেক্ষিতত শোকাবহ পথ দুৰ্ঘটনাটোৰ লখিমপুৰৰ লীলাবাৰীৰ এটি চাৰিজনীয়া পৰিয়াল আৰু এজন চালক নদীখনৰ প্ৰবল সোঁতত হেৰাই যায়। অৱশ্যে পানীত উটি যোৱা অৱস্থাত দুগৰাকীক জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ঘটনাৰ বিতং তথ্য অনুসৰি আজি দিনৰ প্ৰায় 10:30 বজাত চিচি বৰগাঁও ৰাজচক্ৰ অন্তৰ্গত 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গেলুৱা দলঙৰ আকস্মিকভাৱে লখিমপুৰ লীলাবাৰীৰ পৰা চিলাপথাৰ অভিমুখে আহি থকা এখন I-10 গাড়ী দুৰ্ঘটনাত পতিত হৈ নদীত পৰে। ততালিকে সমীপতে থকা চিচি বৰগাঁৱৰ লীলাবৰা আৰু বগাধৰ দুৱাৰাই ঘটনা প্ৰত্যক্ষ কৰি দৌৰি আহি পানীত উটি যোৱা অৱস্থাত সৰুমাই কলিতা আৰু ববিতা কলিতাক জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হয়, যদিও পানীৰ গভীৰ সোঁতত AS07F2168 নম্বৰৰ I-10 বাহনখন অন্য তিনিগৰাকী আৰোহীক্ৰমে টংকেশ্বৰ কলিতা, পল্লৱী কলিতা ওৰফে কুকি আৰু চালক মনোৰঞ্জন মাহটো ওৰফে কল্যাণ নিখোজ হৈ পৰে। অতি সংকটজনক অৱস্থাত মাতৃকন্যাক চিচি বৰগাঁও খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হয়, যদিও পৰৱৰ্তী সময়ত উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয়। লাডাখৰ সীমান্তত ভাৰতে নিয়োগ কৰিলে স্পেচিয়েল ফ'ৰ্চ ইউনিট, পেৰা কমাণ্ডাৰো দল মোতায়েন কৰা হ'ল লাডাখৰ সীমান্তত। পূব লাডাখতো নিয়োগ কৰা হৈছে স্পেচিয়েল ফ'ৰ্চ, T-90 টেংকো নিয়োগ কৰিলে ভাৰতে। দৰঙত বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা, বৃহস্পতিবাৰে পুনৰ 4জনৰ দেহত ধৰা পৰিছে কোভিড-19 উপস্থিতি। জিলা স্বাস্থ্য বিভাগে বৃহস্পতিবাৰে জিলা তথ্য আৰু জনসংযোগ বিভাগলৈ প্ৰেৰণ কৰা এক প্ৰেছ বিজ্ঞপ্তিৰ মতে নতুনকৈ আক্ৰান্তৰ ভিতৰত মংগলদৈ অসামৰিক চিকিৎসালয়ত ৱাৰ্ড গাৰ্ল হিচাপে কৰ্মৰত প্ৰতিমা ডেকা নামৰ এগৰাকী স্বাস্থ্যকৰ্মীও আছে। এটাৰ পাছত আন এটা ঘটনাই জোকাৰি গৈছে কুকুৰাঝাৰত। কেইদিনমান পূৰ্বে সূতাৰপাৰা গাঁৱৰ এগৰাকী বিবাহিত মহিলাক শিৰচ্ছেদ কৰি হত্যা কৰাৰ পিছত এইবাৰ কুকুৰাঝাৰৰ সদৰ চহৰত এটি কণমানি শিশু পুখুৰীত দলিয়াই হত্যা কৰাৰ অভিযোগ উত্থাপিত হৈছে। পিতৃৰ লগত থকা শত্ৰুতাৰ বাবেই কণমানি শিশু ৰাণী চৌহানাক পুখুৰীত দলিয়াই হত্যা কৰাৰ অভিযোগ। আৰক্ষীয়ে ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰাৰ লগতে পুখুৰীৰ পৰা শিশুটোৰ মৃতদেহ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। প্ৰাপ্ত অভিযোগ অনুসৰি কুকুৰাঝাৰ সদৰ চহৰৰ টেঙাপাৰা চৌহান বস্তি এলেকাৰ সজু চৌহানৰ কন্যা ৰাণী চৌহানা যোৱা 30 জুনৰ সন্ধানহীন হয়। কণমানি ৰাণী চৌহানাক সন্ধানহীন হোৱাৰ পৰিয়ালৰ লোকে কুকুৰাঝাৰ সদৰ থানাত এজাহাৰ দাখিল কৰে। পুনৰ বহিৰাজ্যত কাম কৰিবলৈ যোৱা অসমৰ যুৱকৰ ৰহস্যজনকভাৱে চিপজুৰিলৈ আত্মহনন কৰাৰ ঘটনা পোহৰলৈ আহিছে। চিৰাং জিলাৰ ঢালিপগাঁও থানাৰ অন্তৰ্গত ছাতিপুৰ গাঁৱৰ আব্দুল চালমনৰ পুতেক মাজিদুল হক যোৱা 28 জুন তাৰিখে তেওঁ কাম কৰা হোটেলত চিপজুৰিলৈ আত্মহনন কৰাৰ কথা হোটেলৰ মালিক কৰ্তৃপক্ষই ফোনযোগে পিতৃক অৱগত কৰিছিল, কিন্তু পৰিয়ালৰ লোকে তেওঁলোকৰ পুত্ৰৰ আত্মহননৰ কৰাৰ বিষয়টো সহজে মানি ল'ব পৰা নাই।